Namaskar, Apunisayase, Druta Hongbat, Majoranta Madhav Goswami. Prakton Hikamontri Thaneswar Boro Dehavohan, GMCH Shot Hiknis Saktia Kore Thaneswar Boro, Dirgarin Dori Modhume Hugot Akranto Hoesil Boro, Mritur Homer Thaneswar Boro Boyasil Bosaki Bosor, Ogopo Sorkaro Dinot Hikamontri Asil Thaneswar Boro, Romia Homosti Tinibar Bithayakasil. Prakton Hikaru Razomontri Thaneswar Boro Dirgarin Dori Bivina Rugot Akranto Hoesil. Unosko Posaki Sonopra, Unosko Akan Nobosonoloi, Romia Bidhakasil Boru, Unosko Akan Nobosonopra, Unosko Suano Bosonoloi, Bidhakasil, Aru Unosko Suano Bosonopra, Duhazar Exonoloi, Ekerae, Titioto Kajokal Babu, Bidhakosil Romia, Thaneswar Boro. Sabisapilla, Ditio Pujar, Hudgonodina, Bud Divologosil Preto, Thaneswar Boro. Noria Dehare, Romia, at Hotu number Hidina, Bidiamondi High School Candor, Bud Dissel. জ্যেষ্ঠ নাগৰিকৰ বাবে হুইলচেয়াৰ নথকাৰ বাবে অসুবিধাত পৰিছিল জ্যেষ্ঠ ৰাজনৈতিক গৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি উত্তৰ প্ৰদেশত তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে বাৰাবাংকী ফতেহপুৰ হামিৰপুৰত মোদীয়ে চলাব প্ৰচাৰ অভিযান ৰাহুলৰ সমষ্টিৰ ৰায়বেৰেলীত আজি প্ৰচাৰৰ যুঁজ গৃহমন্ত্ৰী অমিত শাহে ৰায়বেৰেলীত বিজেপিৰ প্ৰাৰ্থীৰ হৈ চলাব প্ৰচাৰ ইণ্ডিয়া এলায়েন্সৰো আজি ৰায়বেৰেলীত প্ৰচাৰ ৰাহুল গান্ধীৰ হৈ সোনিয়া গান্ধী অখিলেশ যাদৱে যুটীয়াভাৱে চলাব প্ৰচাৰ গুৱাহাটীৰ ৰাজস্থান ৰয়েলছৰ অবহৰ বিনোদন নিখা ব্ৰহ্মপুত্ৰ বুকুত নৌকা বিহাৰত ভাগ ললে ৰাজস্থান ৰয়েলছ দলৰ কেইবাগৰাকী ক্ৰিকেটাৰে এমভি মানসপুত্ৰ জাহাজেৰে উজান বজাৰৰ পৰা লুইটৰ পৰিভ্ৰমণ খেলুৱৈসকলৰ আজি পবিতৰা অভয়াৰণ্যলৈ যাব ৰাজস্থান ৰয়েলছৰ দলটো প্ৰচণ্ড গৰমে দহিছে ৰাজ্য প্ৰচণ্ড গৰমত ব্যাহত স্বাভাৱিক জনজীৱন গুৱাহাটীৰ তাপমান আজি 37 ডিগ্ৰী চেলছিয়াছ স্পৰ্শ কৰিব গৰমৰ সমান্তৰালকৈ ৰাজ্য দেখা দিছে তীব্ৰ জলসংকটে পানীৰ অভাৱত বিপদত পৰিছে জীৱকুল এজাক বৰষুণৰ অপেক্ষাত সকলো মহানগৰীৰ পাৰ্শ্ৱৱৰ্তী ৰাণী ৰাজা পানী চন্দত বনৰীয়া হাতীৰ তাণ্ডৱ নিশা খেতিপথাৰত প্ৰৱেশ কৰি প্ৰায় 20 বিঘা মাটিৰ ধান খাই তহিলং কৰিলে বনৰীয়া হাতীৰ জাকে এফালৰ পৰা নষ্ট কৰিছে ধাননি বন বিভাগৰ বিপৰীতে ৰাইজে হাতে হাতে জাতি যুগ লৈ হাতী খেদাৰ চেষ্টা নুমলীগড়ত হাতী মানুহৰ সংঘাতে ক্ৰমাগতভাৱে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৃহস্পতিবাৰে নিশা বন্যহস্তীৰ উপদ্ৰৱ চলাই তহিলং কৰিলে কেইবাটাও বাসগৃহ ধৰাগুৰি চাহবাগিচাৰ 12 নম্বৰ লাইনত বনৰীয়া হাতীৰ এটা জাকে প্ৰৱেশ কৰি তাণ্ডৱৰ সৃষ্টি কৰে মিনি বাংলাদেশত পৰিণত হৈছে বৰাক তামুলপুৰত এই বিস্ফোৰক মন্তব্য আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ ৰাষ্ট্ৰীয় বজৰং দলৰ সভাপতি ডাক্তৰ প্ৰবীণ ভাই দোগাৰিয়াৰ সমগ্ৰ দেশত 3 কোটি আৰু অসমত 50 লাখ অবৈধ বাংলাদেশী আছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ভাৰতীয় ফুটবলৰ ৰাষ্ট্ৰীয় দলৰ অধিনায়ক সুনীল ছেত্ৰীয়ে অহা 6 জুনত অৱসৰ গ্ৰহণ কৰিব আন্তঃৰাষ্ট্ৰীয় ফুটবলৰ পৰা অৱসৰ লোৱাৰ সিদ্ধান্তৰ কথা ঘোষণা এক্স যোগে দিয়া এটা পোষ্টত এই কথা জানিবলৈ দিয়া ফুটবলাৰ গৰাকীয়ে বিশ্বকাপৰ বাবে যোগ্যতা নিৰ্ণয়কাৰী খেলখনে এতিয়াৰ অন্তিমখন খেল হ'ব মহানগৰী সোনাইঘুলি থকা নারায়ণা স্কুলৰ ভিতৰত নিচা জাতীয় সামগ্ৰী সেৱন হোষ্টেলৰ ছাত্ৰত গাঞ্জা আৰু সিগাৰেট সেৱন কৰা ছাত্ৰক ধৰা পেলালে হোষ্টেলৰ ৱাৰ্ডেন হিৰকজ্যোতি বৈশ্যই ৱাৰ্ডেনজনে বাধা দিয়াত বেয়াকৈ প্ৰহাৰ নিচাসক্ত ছাত্ৰৰ যুৱতীক প্ৰবঞ্চনাৰে যৌন নিৰ্যাতন চলাই ৰঙা ঘৰৰ আলহী শিৱসাগৰৰ গৌৰীসাগৰ থানাৰ কনিষ্টবল গৌৰীসাগৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰে জাহিৰুল হকক অবিবাহিত বুলি পৰিচয় দি যুৱতীগৰাকীৰে যৌন সম্পৰ্ক কৰিছিল জাহিৰুলে বিবাহিত বুলি গম পোৱাত যুৱতীগৰাকীৰ অভিযোগৰ পাছতে গ্ৰেপ্তাৰ জাহিৰুলক বহিৰাজ্যত নিৰুদ্দেশ অসমৰ যুৱক কাম কৰিবলৈ গৈ নিৰুদ্দেশ কলিয়াবৰৰ হাতী বন্ধাৰ যুৱক নিৰুদ্দিষ্ট যুৱকজনৰ নাম মইনুল ইছলাম 10 মেত ঘৰৰ পৰা সারি বন্ধুৰ সৈতে গৈছিল কেৰালালৈ 13 মেলৈ পৰিয়ালৰে যোগাযোগত আছিল যুৱকজন যুৱকজনৰ নিৰুদ্দেশক লৈ বিমুৰত পত্নী সন্তান এগৰাকী আইএছ বিষয়াৰ মহানুভৱতা দুৰ্ঘটনাত পতিত হৈ পথন ৰাতি পৰি থকা এজন ছাত্ৰক নিজৰ বাহনেৰে চিকিৎসালয়ত ভৰ্তি কৰে মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশিষ শৰ্মা মৰিগাঁও জিলা আয়ুক্ত দেৱাশিষ শৰ্মাৰ এনে মহানুভৱতা এতিয়া সৰ্বত্ৰে চৰ্চিত হৈছে ৰাজ্যত প্ৰচণ্ড গৰমৰ বাবে এজনৰ মৃত্যু কাছাৰৰ কালাইনত উৎকট গৰমৰ বাবে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু খাব দিলে এজন শিক্ষকে কাছাৰত বৃহস্পতিবাৰে তাপমাত্ৰা স্পৰ্শ কৰিলে 36 ডিগ্ৰী চেলছিয়াছ গ্ৰীষ্ম প্ৰৱাহৰ বাবে ব্যাহত সাধাৰণ জনজীৱন মহানগৰীৰ দিছপুৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য জনতা ভৱনৰ সন্মুখত উদ্ধাৰ অচিনাক্ত মৃতদেহ বাহিনী নদীৰ পাৰত পৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে লোকজনৰ মৃতদেহ উদ্ধাৰ কৰি ঘটনা তদন্ত আৰক্ষীৰ
বৰপেটাত খিলঞ্জীয়াক আক্ৰমণৰ ঘটনাত সাতজনক গ্ৰেপ্তাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্দেশৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে সাত অভিযুক্তক মঙলবাৰে এটা সৰু ঘটনাক কেন্দ্ৰ কৰি একাংশ সংখ্যালঘু লোকে বামুনবুৰি গাঁৱৰ খিলঞ্জীয়া অসমীয়া লোকক দলবদ্ধভাৱে আক্ৰমণ কৰিছিল ধৃত কতলাতাৰীৰ লোককেইজন হল জাকিৰ খান আটোৱাৰ আলী ইনজামামুল হক জয়নাল আবেদিন নূৰ মহম্মদ আব্দুল গনি মিয়া আৰু চাহাব আলী নগাঁৱৰ ডিউকেয়াৰ নাৰ্ছিংহোমত উত্তপ্ত পৰিস্থিতি ৰোগীৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি মৃত লোকজন ফজলুল হক ৰোগীক আই চি ইউত এৰি ডাক্তৰ আৰিফুল হকে গুৱাহাটীলৈ আই পি এলৰ খেল চাবলৈ যোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ ডাক্তৰ আৰিফুল হকক গ্ৰেপ্তাৰৰ দাবী ৰোগীৰ আত্মীয়ৰ শ্ৰীপাঝৰৰ বামুনঝাৰত লজ্জাজনক ঘটনা অন্য সম্প্ৰদায়ৰ লগত বিহু উদযাপন কৰাৰ বাবে এঘৰীয়া কৰা হৈছে প্ৰায় বিশটা পৰিয়ালক এঘৰীয়া কৰা পৰিয়ালক দহ হাজাৰ টকাকৈ জৰিমনা প্ৰায় ছটা সম্প্ৰদায়ৰ বামুনঝাৰ ৰাংঢালী বিহু মহিলা সমিতি উদযাপন কমিটিৰ লগত বিহুত সহযোগ কৰাৰ বাবে বিভাজন নাথ সম্প্ৰদায়ৰ মাজত ভূ মাফিয়াৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ ব্যাপক অভিযান নুনমাটি থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা মাটিৰ দালালক ধৃত দালালটো যোগেশ্বৰ নাথ চি পি আই নামৰ ৰাজনৈতিক দলৰ বাৰলেচা ভূমি দখল কৰিছিল দালালটোৱে ৰাজ্যত হাইটেক প্ৰৱঞ্চকৰ ভয়ংকৰ জাল এ আইৰ সহায়ত সন্তানৰ অবিকল মাত উলিয়াই অভিভাৱকলৈ ফোন কৰে প্ৰৱঞ্চকে প্ৰৱঞ্চকৰ পৰা কথম্পি ৰক্ষা পৰিল নিশা পদ্মাৰ নামৰ গুৱাহাটীৰ এগৰাকী মহিলা অধিবক্তা গহপুৰত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ হেলেম চাহ বাগিচাৰ পৰিচালকৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত নামিল শ শ চাহ শ্ৰমিক প্ৰতিবাদকাৰীসকলে বাগিচা পৰিচালকক প্ৰদান কৰে বিভিন্ন সমস্যাৰ দাবী সম্বলিত স্মাৰকপত্ৰ মৰাণত বৃদ্ধি পাইছে গৰু চুৰিৰ ঘটনা বিলাসী স্কৰ্পিঅ' বাহনত সৰবৰাহ কৰিছে চোৰাং গৰু চি চি কেমেৰাত বন্দী হৈছে তিলৈজান চাহ বাগিচাৰ তিনিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চাঞ্চল্যকৰ দৃশ্য কাজিৰঙাৰ গঁড় হত্যা সন্দৰ্ভত অসম আৰক্ষী আৰু বন বিভাগৰ চিন্তন বৈঠক গহৰাত অনুষ্ঠিত এই বৈঠকত গঁড় হত্যাৰ প্ৰতিৰোধী পৰিকল্পনা সন্দৰ্ভত বিশদভাৱে আলোচনা কৰা হয় বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙৰ উপস্থিতিত অনুষ্ঠিত হয় বৈঠক বিলাসীপাৰাত সামৰিক মৰ্যাদাৰে সম্পন্ন অসম আৰক্ষীৰ জোৱান মিণ্টু ৰায়ৰ শেষকৃত্য নিৰ্বাচনী কৰ্তব্যৰ বাবে বিহাৰলৈ যোৱা জোৱানজনে গংগা নৈত পৰিল মৃত্যুক সাৱটি ল'লে এন ডি আৰ এফে উদ্ধাৰ কৰিছিল মিণ্টু ৰায়ৰ নশ্বৰ দেহ জোৱানজনৰ মৃত্যুক লৈ বিলাসীপাৰাৰ ন নম্বৰ ৱাৰ্ডত শোকাকুল পৰিৱেশ গুৱাহাটী মহানগৰীত দিশহাৰা এগৰাকী মহিলা পুত্ৰ হত্যাৰ গোচৰত কাৰাবন্দী মহিলাগৰাকীৰ স্বামী আনফালে মহিলাগৰাকীক ঘৰ এৰিবলৈ ভাবুকি মালিকৰ পুত্ৰৰ ন্যায় বিচাৰিও সুফল পোৱা নাই মহিলাগৰাকীয়ে ভৱানীপুৰ কাণ্ডক লৈ আইনগত ব্যৱস্থা ল'ব ব্ৰাহ্মণ সমাজে মুখ্যমন্ত্ৰীৰো কাষ চাপিব ব্ৰাহ্মণ সমাজ বুধবাৰে বজালীৰ ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত অনুষ্ঠিত বাছনী পৰীক্ষাত তালাচী নামত খুলি দিয়া হৈছিল এজন ব্ৰাহ্মণ ছাত্ৰৰ লগুণ ভৱানীপুৰ কাণ্ডক লৈ পাটাচাৰকুছি আৰক্ষী থানাত এজাহাৰ অখিল ভাৰত ব্ৰাহ্মণ ফ্ৰণ্ট অসম ৰাজ্যিক সমিতিয়ে দাখিল কৰিছে এজাহাৰ ভৱানীপুৰ আঞ্চলিক কলেজৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ মানৱ চক্ৰৱৰ্তীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে সংগঠনটোৱে কাছাৰৰ উদাৰবন থালিগ্ৰামত ডকাইতি বন্দুকধাৰী ছজনীয়া ডকাইতৰ দলে এটা বাসগৃহত প্ৰৱেশ কৰি লুটি নিলে নগদ 25,000 টকাসহ কেইবা লাখ টকাৰ সোণৰ আ অলংকাৰ অভিজিত পাল নামৰ এগৰাকী ব্যৱসায়ীৰ ঘৰত ডকাইতি মহানগৰীত জালনোথসহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ হাতীগাঁৱৰ পূবেৰুণ পথৰ পৰা এছ টি এফে অভিযান চলাইছে উদ্ধাৰ কৰিছে 1,85,500 টকাৰ জালনোট ধৃত সৰবৰাহকাৰীটো চাজাৰুল ৰেলযাত্ৰাত বৃদ্ধি অপৰাধজনিত ঘটনাৰ হাৰ এটা বছৰতে 10,000 চুৰিৰ গোচৰে চিন্তাত পেলাইছে ৰেল আৰক্ষীক গুৱাহাটী ৰেল ষ্টেচনত গোহাৰি বিতৰণ কৰি সজাগতা বৃদ্ধিৰ চেষ্টা উত্তৰ পূব সীমান্ত ৰেলৱে অসম চিকিৎসা মহাবিদ্যালয়ত দালাল ৰাজ চিকিৎসা মহাবিদ্যালয়ৰ ৰোগীক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বাবে কৌশলেৰে ব্যক্তিগত লেবৰেটৰীলৈ লৈ যায় দালালে দালাল চক্ৰৰ কথা সামাজিক মাধ্যমত ফাইল কৰিলে বিজেপিৰ ডিব্ৰুগড়ৰ জিলা সভাপতিৰ উজ্জ্বল কাশ্যপে বৰষুণৰ বাবে শোণিতপুৰৰ বৰচলাৰ ভঙা মন্দিৰ চহৰত হোমযজ্ঞ খৰাঙৰ কবলত পৰিছে বৰচলা অঞ্চলৰ প্ৰায় 200ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়ক বিঘা বিঘাই নষ্ট হৈছে চাহ খেতি ভয়ংকৰ সংকটত কৃষিজীৱী ৰাইজ কলগাছিয়াৰ বালিকুৰি এন চি গাঁৱত শোকাবহ দুৰ্ঘটনা ট্ৰেক্টৰৰ ভিতৰত সোমাই মৃত্যু কণমানি ছাত্ৰীৰ মাকৈ ভাঙিবলৈ অহা ট্ৰেক্টৰত নেটৰ লগত মিলিয়াই ট্ৰেক্টৰৰ ভিতৰত সোমাই গৈ থিতাতে মৃত্যু হয় তাছমিনা খাতুন নামত 10 বছৰীয়া শিশুটিৰ দুধনৈত গৰু চুৰি কৰিবলৈ আহি মৃত্যু গৰু চোৰৰ ধূপধৰাৰ অম্বুক হাকুজুলি গাঁৱত গৰু চুৰি কৰিবলৈ আহিছিল চাৰি চোৰ চুৰি কৰা গৰু স্কৰ্পিঅ' বাহনত তুলিবলৈ চেষ্টা কৰোঁতে ৰাইজে ধৰা পেলাই চোৰক চোৰে ততাতৈয়াকৈ বাহনলৈ পলাবলৈ চেষ্টা কৰে যদিও নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাহনখন
তীব্র জলসংকটত মহানগরবাসী মহানগরীর আধাতকৈ বেছি মানুহে পানী যোগান আসনির পানি পোৱা নাই পানী ক্রয় করে দৈনন্দিন জীবন অতিবাহিত করেছে অধিকাংশ লোকে পানী যোগানের বিপরীতে পথর কাষত বৃহৎ বৃহৎ গাঁত খান্দি মরণ ফান্ড পাতিছে জায়গায় জলসংকটত দিশপুরবাসী পানির বাবে হাহাকার অবস্থা গণেশগুড়ি জতিয়া কছারী বস্তি আর নরকাকুর পাহাড়কে ধরে গুয়াহাটী পৌর নিগমের 40 নম্বর ওয়ার্ডের বাসিন্দার পারিষদ ববিতা ডেকার মতে জলসংকটত ভুগিছে দিশপুর অঞ্চলের 22,000 অধিক পরিয়াল সামগ্রীর কাওয়াইমারীত ভয়ঙ্কর দুর্ঘটনাত নিহত এজন আহত আন এজন উদণ্ড বাইক চালকে মহতিয়ালে সাইকেল আরোহীক থিতাতে নিহত সাইকেল আরোহী জাকির হুসেন গলিয়াবরের হাতী মানুষের সংঘাতে চূড়ান্ত রূপ ধারণ করেছে পুনের বন্যহস্তির আক্রমণত নিহত এজন নিহত লোকজনের নাম যতীন্দ্র মণ্ডল প্রাত ভ্রমণলে যাওয়ার সময়তে হাতী আক্রমণ করে লোকজনক নুমলীগড়ের 39 নম্বর রাষ্ট্রীয় ঘাইপথর দেও পাহাড়ত বন্যহস্তি ত্রাস রাজপথত বন্যহস্তিয়ে অতর্কিতে আক্রমণ করে প্রবীণ তাঁতী নামের এজন লোকক হাতীর আক্রমণত গুরুতরভাবে আহত লোকজন গলিয়াবরত বন্যহস্তির উপদ্রবত ত্রস্তমান গোঁয়া জখলাবন্ধাত গণমানীসহ কথমটি প্রাণ রক্ষা পড়ে এটা পরিয়ালর বন্যহস্তিয়ে ভাঙি লন্ডভন্ড করিলে পরিয়ালটির ঘর দুয়ার ক্ষেত্রী আরক্ষীক চ্যালেঞ্জ সুরর থানার মাত্র 1500 মিটার আঁতরত থাকা বিদ্যানগর চুরিকাণ্ড ঘটনা সময় ঘরত নাছিল গৃহস্থ চোরে খিড়িকির গ্রিল কাটি লুটি নিলে ল্যাপটপ ফোনের আ অলংকারকে ধরে নগদ ধন খরাঙর কবলত মঙ্গলদৈর কৃষক বরষুণ নোহার বাবে মঙ্গলদৈর বৃহত্তর ডাকচকী বৃহৎ পথারখন এতিয়া হয়ে পড়েছে শুকান পানির অভাবর বাবে এতিয়ালৈকে পথারত খেতি করিব পৰা নাই কৃষকসকলে বেজপুরা মেনাপাড়া মাজগাঁও তিয়া ঝাড়কে ধরে কেবাখনো গাঁত কৃষিজীবী রাইজর এতিয়া হাহাকার উৎকট গরমে রাজ্যবাসীক জলাকোলা খুয়ার লগতে সমস্যাক পেলাইছে কাজিরঙার বন্যপ্রাণীক জেঠর প্রখর রোদত ক্রমান্বয়ে শুকাইছে কাজিরঙার নৈ বিল উৎকট গরমের পর পরিত্রাণ পাবলে খাদ্যর সন্ধান এতিয়া নৈ বিলের পানি জিরণি লৈছে বন্যপ্রাণীয়ে বঙাইগাঁও জেলার বৈতামারীত চোরের সন্ত্রাস খালবাড়ী বাখারপাড়াত দুঘরত চোরের চাপাই অভিযান চোরে লুটি নিলে নগদ ধনসহ সোণর আ অলঙ্কার সুধীর সরকার আর প্রদীপ সরকার নামের লোকদুজনের ঘরত চুরিকাণ্ড বাক্সার বুনবাড়ীত রাইজর শোষত যুবকজনের বিরুদ্ধে এটি সন্তানের মাতৃ সুতরাং প্রেমর সম্পর্ক গড়ি তোলার অভিযোগ হিন্দু মহিলাগুলির লগ করবলে আহতে রাইজে হাতেলতে ধরা পেলায় বজালি জেলার মানিকপুরের ইসমাইল আলীক ঘটনাস্থলীত উপস্থিত হয়ে আরক্ষীয়ে থানালৈ লৈ যায় যুবকজনক শিবসাগর আরক্ষীর জালত মহসুর শিবসাগরের হলি নেম স্কুলের সমীপর আরক্ষী আটক করেছে অভিযুক্ত তুলতুল দুয়ারীক 1 এপ্রিলত শিবসাগরের কাঠ পড়ার মহ খুঁটির পর চুরি হয়েছিল মহ যা 11 নভেম্বরতো গ্রেপ্তার হয়েছিল তুলতুল দুয়ারীক শিবসাগরের কেবা ঠাইতো ডেঙ্গির আতঙ্ক জেলাখনত ডেঙ্গিত আক্রান্ত হয়েছে 4 জন ডেঙ্গির সমানে সমানে আতঙ্ক নমাইছে মেলেরিয়ায় মেলেরিয়াত আক্রান্ত 2 জন শিবসাগর জেলা যুটিয়া স্বাস্থ্য সঞ্চালকে সদরি করেছে এই তথ্য ভূটবাংলত পরিণত হয়েছে নগাঁও জেলার রায়ডঙিয়া আইভেটি স্থিত পশুপালন স্বাস্থ্য উপকেন্দ্র নির্মাণ সম্পূর্ণ হওয়ার 1.5 বছর পাছতো চিকিৎসালয়খনত আজি পর্যন্ত উপস্থিত নহল চিকিৎসক তথা চিকিৎসাকর্মী গহপুরত শুকাই গেছে প্রতিখন নদী তলি উদং হয়েছে বারিষা কালত সংহার চলা সত্রং নৈ অরুণাচলের বয়ে অহা নদীখন এই সময়তে পানীরে উফন্দি উঠে যদিও বর্তমান সত্রঙর বক্ষ্যস্থলত নাই এটুপিও পানি কাজিরঙার রাজপথত ভয়ঙ্কর পথ দুর্ঘটনা নিয়ন্ত্রণ হেরুয়ায় ডক হাওয়িত বাগরি পড়ল এখন নৈশ বাস কাজিরঙার কহরা পেট্রোল পাম্পত বিপদ সংঘটিত হয় এই দুর্ঘটনা আহত কেইবাজনো যাত্রী বেঙ্গালুরুত সন্ধানহীন তিতাবরের যুবক কামর সন্ধানত বেঙ্গালুরুলৈ যাওয়ার পথত নিখোঁজ সন্ধানহীন যুবকজন বরহুলার বুলবুল বুড়াগোহাঁই রঙিয়ার সমীপর বরজুলার সন্ধানহীন হয়ে আছে এগারী মহিলা বিগত 16 দিন ধরে সফুরজান বেগম নামের মহিলাগী সন্ধানহীন হয়ে আছে মহানগরীর দক্ষিণ গাঁওত 8টি শিশু শ্রমিক উদ্ধার পরথা ফ্যাক্টরীত কর্মরত আছিল শিশু শ্রমিক কেইটা আতাউর রহমান আর সাইফুর আলীর পরথা ফ্যাক্টরীত কর্মরত আছিল শিশু কেইটা সম্প্রতি ভগদত্তপুর আরক্ষী চকীত রখা হয়েছে 8 উদ্ধার হওয়া শিশুক তিনিচুকীয়াত উদণ্ড গাড়ি চালকর সন্ত্রাস রেলর ট্রেকত এসইউভি বাহনেরে স্টান করিলে উদণ্ড চালকে তিনিচুকীয়ার মাকুম রোডর FCI গুদামর রেলওয়ে ট্রেকত এই ঘটনা সিসি ক্যামেরাত বন্দী হয়েছে এই দৃশ্য ঘটনা প্রত্যক্ষ করে আতঙ্কিত স্থানীয় লোক তিনিচুকীয়াত উদণ্ড গাড়ি চালকক জেরা আরক্ষীর অরুণাচলর পঞ্জীয়নভুক্ত আছিল বাহনখনলৈ দুর্বৃত্ত শিলগুটি নিক্ষেপ করার বাবেই রেলওয়ে ট্রেকেরে চলোৱা বলে মন্তব্য করে গাড়ি চালকজনে হোজাইত জলসিঞ্চন আঁচনির নামত প্রশাসন 2 বছর ধরে পরিত্যক্ত হয়ে আছে নীলবাগান বজারের মাজেরে যাওয়া জলসিঞ্চন বিভাগের একটা নলা বিগত কৃষকর পথারত পানি যোগান ধরবলে নির্মাণ করা নলাটো বর্তমানে মেরামতি নকরিলে বিভাগীয় কর্তৃপক্ষ
হজলৈ অসমৰ প্ৰথমটো হজ যাত্ৰীৰ দল প্ৰথমটো দলত আছে 324 গৰাকী যাত্ৰী কালি পুৱাই বৰজাৰ বিমানবন্দৰৰ পৰা বিমানযোগে মক্কা অভিমুখে ৰাওনা হয় প্ৰথমটো দল বজালীৰ হৰুপেটাত চোৰে চলালে লুটপাট গ্ৰিল ভাঙি ঘৰত প্ৰৱেশ কৰে চোৰে হৰুপেটাৰ বন বিষয়া ব্ৰজেশ দাসৰ ঘৰত সংঘটিত হ'ল এই চুৰিকাণ্ড চিচি কেমেৰাত বন্দী চুৰিকাণ্ড ধেমাজি চৌখামত বনৰীয়া হাতীক লৈ আতংক বিগত তিনিদিন ধৰি ধেমাজি জিলাৰ বিভিন্ন জনবসতিপূৰ্ণ অঞ্চলত এটা বনৰীয়া হাতীয়ে চলাই আহিছে ত্ৰাস দৈনিক নতুন নতুন স্থানত অৱস্থান কৰিছে বন্য হস্তীটোৱে শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ ভিন্ন স্থানত ভয়ংকৰ খৰাং বৰষুণ নোহোৱাৰ বাবে কৃষি কাৰ্য কৰাত বাধাৰ সন্মুখীন হৈছে কৃষকসকল করিমগঞ্জত গড়কাপ্তানি পথ দুরবস্থা বিগত প্রায় পাঁচ বছরের জরাজীর্ণ অবস্থাত আছে করিমগঞ্জ শহর সংলগ্ন লঙ্গাই চান্দখানি গড়কাপ্তানি পথ যাতায়াতের ক্ষেত্রে রাইজে ভোগা দুর্দশার খবর লোবলে সময় পোৱা নাই বিধায়ক কমলাক্ষ দেব প্রকাশ গোয়ালপাড়া রংজুলির 17 নম্বর রাষ্ট্রীয় ঘাইপথত বন্য হস্তীর আতঙ্ক জেলাখনের রংজুলি ধনুভঙ্গা অঞ্চলত জাক জাক বন্য হস্তীর বিচরণে আতঙ্কিত করেছে রাইজক ধানৰ উন্নত জাতৰ বীজৰ নামত কৃষকক প্ৰবঞ্চনা তেজপুৰৰ ভৰলি পথাৰকে ধৰি বৃহত্তৰ এটা অঞ্চলৰ কৃষি পথাৰত এতিয়া ধানৰ পৰিৱৰ্তে ওলাইছে মনে মনে পতান মূৰে কপালে হাত দিছে অসহায় কৃষিজীৱী ৰাইজে বিধায়ক মৃণাল শইকীয়াক প্ৰত্যাহ্বান মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নলবাৰী সমষ্টিত 25% মুছলমান ভোট থকাৰ পাছতো 1.5 লাখ ভোটত মিত্ৰজোঁটৰ প্ৰাৰ্থী লিডত থাকিব বুলি মন্তব্য জয়ন্তৰ 6-7% মুছলমানৰ ভোট থকা খুমটাইত বিজেপিয়ে 1.5 লাখ ভোটত লিড লবনে বুলি প্ৰত্যাহ্বান মন্ত্ৰীজনৰ বিধায়ক মৃণাল শইকীয়াৰ বিৰুদ্ধে দলীয় ব্যৱস্থা গ্ৰহণৰ দাবী বিধায়ক পৰমানন্দ ৰাজবংশীৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক লৈ সামাজিক মাধ্যমত বিধায়ক মৃণাল শইকীয়াৰ পোষ্ট সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক পৰমানন্দ ৰাজবংশীৰ ন পুৰণিৰ বিপৰীতে বিজেপিত এতিয়া ক্ষমতা কেন্দ্ৰিক বিষয়হে জড়িত থকা বুলি মন্তব্য বিধায়কজনৰ ক্ষমতা নোপোৱাৰ বাবেই একাংশই দল বিৰোধী মন্তব্য কৰা বুলি অভিযোগ বিধায়ক পৰমানন্দৰ এনে কথা বতৰাই দলক ক্ষতি কৰিব বুলি মন্তব্য ৰাজবংশীৰ বিষয়টো সন্দৰ্ভত মৃণাল শইকীয়াৰ সৈতে কথা পাতিব পৰমানন্দ ৰাজবংশীয়ে বিজেপিত দলীয় সংঘাত নাই বুলি দাবী দিগন্ত কলিতাৰ মৃণাল শইকীয়া আৰু জয়ন্ত মল্লৰ মাজত হোৱা সংঘাতক ককাই ভাইৰ কাজিয়া আখ্যা বিধায়কজনৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে মৃণাল শইকীয়াই প্ৰকাশ কৰা ক্ষোভক লৈ মৌন মন্ত্ৰী পীযুষ হাজৰিকা দলীয় কথা দলৰ ভিতৰতে আলোচনা কৰাৰ পক্ষপাতী মন্ত্ৰীগৰাকী চি ই এম গকুল বৰ্মন কাণ্ডৰ প্ৰমাণ পালে ব্যৱস্থা লোৱাৰ কথা ঘোষণা মন্ত্ৰী পীযুষৰ বিজেপিৰ দলীয় ক্ষোভক লৈ তীৰ্যক মন্তব্য ভূপেন বৰাৰ কংগ্ৰেছৰ কুকুৰ শিয়ালবোৰকহে বিজেপিয়ে গামোচা পিন্ধাই নিছে ক্ষমতা আৰু ধনৰ বাবেহে বিজেপিত মানুহ গোট খোৱা বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এ এল ডি এফৰ দুই বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী নিজামুদ্দিন চৌধুৰী আৰু সুজামুদ্দিন লস্কৰলৈ কাৰণ দৰ্শোৱাৰ জাননী 5 দিনৰ ভিতৰত জাননীৰ উত্তৰ দিব লাগিব দুই বিধায়কে দুই বিধায়কক নিলম্বনৰো যোজা আৰম্ভ কৰিছে দলটোৱে লোকসভা নিৰ্বাচনত অসমত বিজেপিৰ 11খন আসন নিশ্চিত বুলি দাবী মন্ত্ৰী পীযুষ হাজৰিকাৰ যোৰহাটত জয়ী দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে নগাঁও কৰিমগঞ্জতো বিজেপিৰ জয়ৰ সম্ভাৱনা থকা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৌৰভ ভূপেন বৰা প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া থৰ্কাচুটি হেৰুওৱা বুলি কটাক্ষ ভূপেন বৰাৰ এ আই ডি এফৰ কথা পাতি লাভ নাই এতিয়া বিজেপিৰ পৰাহে দুৰ্গন্ধ ওলোৱা বুলি মন্তব্য ভূপেন বৰাৰ কা আঁতৰাবলৈ এতিয়া কোনো জন্মই লোৱা নাই উত্তৰ প্ৰদেশৰ আজমগড়ত নিৰ্বাচনী সভাত ভাষণ দি এই কঠোৰ বাণী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কংগ্ৰেছ আৰু সমাজবাদী দলক সমালোচনা কৰি এই মন্তব্য প্ৰধানমন্ত্ৰী মোদীৰ ভাৰতীয় নাগৰিকত্ব লাভ কৰিলে দিল্লীৰ আদৰ্শ নগৰত বসবাস কৰা পাকিস্তানৰ হিন্দু শৰণাৰ্থীয়ে কাৰ জৰিয়তে নাগৰিকত্ব লাভ কৰাৰ পাছতে প্ৰধানমন্ত্ৰী মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীক ধন্যবাদ হিন্দু শৰণাৰ্থীসকলৰ প্ৰচণ্ড গৰমৰ পৰা সকাহ পালে কেৰালাৰ তিৰুৱন্তপুৰমবাসীয়ে তিৰুৱন্তপুৰমত প্ৰবল বৃষ্টিপাতৰ বাবে ঠায়ে ঠায়ে সৃষ্টি হ'ল কৃত্ৰিম বানৰ ন্যায়ালয়ৰ অনুমতিবিহীনভাৱে ই ডিয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰিব কোনো অভিযুক্তক দেশৰ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায় ই ডিয়ে জিম্মাত ল'বলৈ ন্যায়ালয়ক কৰিব লাগিব আবেদন পি এম এল এ আইনৰ 19 নম্বৰ ধাৰা মতে ই ডিয়ে সঘনে গ্ৰেপ্তাৰ কৰিছে ধন লেনদেনত জড়িত অভিযুক্তক অৰুণাচলত বিউটি পাৰ্লাৰৰ নামত দেহ ব্যৱসায় ঘটনাত 8 চৰকাৰী বিষয়াকে ধৰি 21 জন লোকক গ্ৰেপ্তাৰ আৰক্ষীৰ বিগত 10 দিন ধৰি অসমৰ ধেমাজি ওদালগুৰি আৰু অৰুণাচলৰ চিম্পুত অব্যাহত আছিল আৰক্ষীৰ অভিযান চিম্পুত তেচি ৰাইনা ওৰফে আনিয়া আৰু জামিলা তাগুনা ঘৰত অভিযান চলাই আৰক্ষীয়ে উৎখাত কৰিছিল এটা দেহ ব্যৱসায়ৰ ঘাটি
পরিয়ালক চাকরির প্রলোভন দেখায় ভুক্তভোগীক দেহ ব্যবসায়ত নিয়োজিত করে চক্রটোয়ে ঘটনা সন্দর্ভত ইটানগর মহিলা থানাত রুজু হয়েছিল গোচর। এই অভিযানত পাঁচগৰাকী নাবালিকাক উদ্ধার করা হয়। শীঘ্রে আগরতলা আর বাংলাদেশের আখৌরর মাজত দৈনিক চলিব রেল। ভারত আর বাংলাদেশের রেল বিভাগের বিষয়ে পরিদর্শন করিলে আগরতলা আখৌরা রেলপথ। রেলপথ পরিদর্শনের সময় উপস্থিত আছিল উত্তর পূব সীমান্ত রেলওয়ে আর রেলওয়ে বোর্ডের বিষয়াসকল। তামিলনাডুর মাদুরান কামত ভয়ঙ্কর দুর্ঘটনা। যাত্রীবাহী বাস আর ট্রাকর সংঘর্ষত থিতাতে মৃত্যু চারিজনের। এই দুর্ঘটনাত 15 জনের অধিক যাত্রী আহত। ট্রাকখনক ওভারটেক করবলৈ গৈ নিয়ন্ত্রণ হেরুয় বাসখনে। আহতসকলক সেঙ্গালপট্টু সরকারি হাসপাতালত ভর্তি। ক্রমাৎ অশান্ত হয়ে পড়েছে ফ্রান্স। হিংসাত্মক প্রতিবাদে ভয়ঙ্কর রূপ ধারণ করার পিছতে নিউ ক্যালিডোনিয়াত ঘোষণা করা হয়েছে জরুরীকালীন অবস্থা। বিতর্কিত সাংবিধানিক পরিবর্তনক লৈ সাব্যস্ত করা প্রতিবাদী হিংসাত এতিয়ালৈকে আরক্ষী সহ মৃত্যু হয়েছে 4 জন লোকের। বেগী বোলারর বিচারি অসমৰ বিভিন্ন প্রান্তত অসম ক্রিকেট সন্থার বিশেষ পদক্ষেপ। অসমৰ 5টা বিশেষ অঞ্চলত চলিত বর্ষর বিভিন্ন শিতানত প্রতিভা সম্পন্ন বেগী বোলার নির্বাচন করবলৈ এক বিশেষ পদক্ষেপ গ্রহণ করেছে। সুনীল ছেত্রীর অবসরের ঘোষণা। আন্তঃরাষ্ট্রীয় ফুটবলের অবসর লওয়ার কথা ঘোষণা করে সুনীল ছেত্রীয়ে। 6 জুনত কলকাতার কুয়েটর বিরুদ্ধে ফিফা বিশ্বকাপের কোয়ালিফাইং ম্যাচত অংশগ্রহণের পাছতে অবসর ঘোষণা ভারতীয় ফুটবলের আইকন সুনীল ছেত্রী। গ্রীষ্মকালত আনারসের ভরিছে ত্রিপুরার ভিন্ন প্রান্তর বজার। আগরতলা শহরত অধিক দামত বিক্রি হয়েছে আনারস। দাম বৃদ্ধির পাছতো আনারস কিনিছে গ্রাহকসকলে। গোগামুখত উদযাপন। জননেতা ভীম বরদেউরীর 121 সংখ্যক জন্মজয়ন্তী পালন। গোগামুখ রাজহুয়া প্রেক্ষাগৃহত দেউরী পূজারীসকলের দ্বারা মাঙ্গলিক অনুষ্ঠানের জননেতা ভীম বরদেউরীর 121 সংখ্যক জন্মজয়ন্তী পালন করা হয়। ডিগবৈত 478 সংখ্যক শ্রী শ্রী বদলা পদ্ম আতার আবির্ভাব আর সমন্বয় সাংস্কৃতিক মহোৎসবের ব্যাপক প্রস্তুতি। শ্রী শ্রী বদলা পদ্ম আতার উদ্যোগত তিনিচুকীয়া আর ডিব্রুগড় জেলার সহযোগত অহা 18-19 আর 20 মেত 3 দিনিয়া কার্যসূচী। মুক্তির পূর্বে চর্চাত এখন অসমীয়া বোলছবি। 24 মেত ছবিগৃহলৈ আহিব বহু চর্চিত বোলছবি প্রতিশ্রুতি। ড্রাগসর ভয়াবহতাক লৈ নির্মাণ করা হয়েছে ছবিখন। ছবিখন সাবলৈ আলফা স্বাধীনর আহ্বানের পাছতে আরম্ভ হয়েছে ব্যাপক চর্চা। জন্মনি রাভার প্রথম মৃত্যুবার্ষিকীত উচুপি উঠিল মাতৃ সুমিত্রা রাভায়। এটা বছরে হেরুয়ালে পুত্র, এটা বছরতে হেরুয়ালে পুত্র আর জিয়রীক। জন্মনি রাভার বাসগৃহত সৃষ্টি হল এক শোকাকুল পরিবেশ। কৃষকর রূপত মন্ত্রী যোগেন মোহন। ট্রেক্টরে মাটি চহাইছে মন্ত্রী যোগেন মোহনে। মাহমরা সমষ্টির লিকচন সেলিং গাঁওত সমূহিয়া হালজোড়া কার্যসূচীত অংশগ্রহণ করলে মন্ত্রী যোগেন মোহনে। তেজপুরের রাজপথত বিশেষ বার্তালয় এজন বিশেষ ব্যক্তি। গছপুলি রোপণের সজাগতা বিলাইছে চামগুড়ির সূর্য দাসে। প্রকৃতির ভারসাম্য রক্ষা করার গছর প্রয়োজনীয়তা সন্দর্ভত সজাগতা বিলাইছে প্রকৃতিপ্রেমী লোকজনে। বিশ্বনাথক গ্রামীণ শিশু সুরক্ষা সমিতির শিশু গৃহত আশ্রয় গ্রহণ করে থাকা পরিচয়বিহীন 3টা শিশুর পিতৃ মাতৃ সন্ধান বিচারিছে শিশু সুরক্ষা সমিতিয়ে। শিশুগৃহত আছে 8 বছরীয় বিকাশ টংলা, 7 বছরীয় জুনমণি কুটুম আর বিকে নামের 5 বছরীয় শিশুটি। বয়ন শিল্পর দ্বারা নিজকে সংস্থাপিত করবলে সক্ষম হয়েছে এগারী বিশেষভাবে সক্ষম যুবতী। আঁথুরে খোজকাঢ়ি সম্পন্ন করে নিজের সকল কাম। বাধার প্রাচীর ভেদি জীবন জিনিছে লক্ষিমপুর জেলার লালুক 1 নম্বর পুখুরী গাঁওয়ার কনমাই গগৈ। কাজিরঙাত পর্যটকের অন্যতম আকর্ষণ ধনেশ পক্ষী। ভিন্ন প্রজাতির পক্ষীর আবাসভূমি কাজিরঙা রাষ্ট্রীয় উদ্যানের অন্যতম আকর্ষণ ধনেশ পক্ষী। কাজিরঙা রাষ্ট্রীয় উদ্যানত 3 প্রকার ধনেশ পক্ষীর আবাসস্থলী। নানারঙী ফুলের সমাহারে মনোমুগ্ধকর পরিবেশে বিরাজ করেছে বোকাখাটর রাজপথত। প্রকৃতির নিয়মানুসরি ঋতু পরিবর্তনের সলনি হয়েছে প্রকৃতির রং। বোকাখাটর 37 নম্বর রাষ্ট্রীয় ঘাইপথত এজারর বেঙুনিয়ার সোনারুর হালুদিয়া কিনিয়ে সৃষ্টি করেছে অপরূপ সৌন্দর্য। পুরনি গুদাম অঞ্চলের অন্যতম শৈক্ষিক প্রতিষ্ঠান শঙ্করদেব বিদ্যা নিকেতনত বুধবারের নতুনক শুভারম্ভ করা হয়েছে উচ্চতর মাধ্যমিক পর্যায়ের শিক্ষা। বিদ্যালয়খনে উচ্চতর মাধ্যমিকের প্রথম বর্ষের প্রায় 20 গৰাকী ছাত্র ছাত্রীর নাম ভর্তিরে আরম্ভ করেছে শিক্ষাবর্ষ। আর যোরহাটের কৃষি বিশ্ববিদ্যালয়ত অধ্যয়নরত এদল ছাত্র ছাত্রীর বিশেষ পদক্ষেপ। গ্রামাঞ্চলের সহা কৃষকসকলের সঙ্গে কৃষি বিষয়ক অধ্যয়ন করে অনুষ্ঠিত করেছে কৃষি মেলা আর প্রদর্শনী। কৃষি বিশ্ববিদ্যালয়ের 32 জনীয় ছাত্র ছাত্রীর দলটোয়ে যা জানুয়ারী মাহরপা কেবাখন গাঁত করেছিল ব্যবহারিক অধ্যয়ন। দ্রুত সংবাদ, নমস্কার।
text.